চাওক, প্ৰথম কথা হৈছে কি যে উজনিত এটা পৰিৱেশ ইতিমধ্যে আৰম্ভ হৈছে, আপুনি নিজে দেখা পাইছে। আৰু সেই পৰিৱেশটো আৰম্ভ হৈছিলে মাছ কিনা বেচাৰ পৰা। আমি দেখা পাইছিলোঁ যে নগাঁৱৰ মাছ উজনিলৈ নপঠিয়াওঁ, এই এটা যেতিয়া যে অৱস্থাৰ পৰা আৰম্ভ হৈছিলে আৰু তাৰ ফলত এটা পৰিৱেশ সৃষ্টি হ'ল। আৰু যিহেতু যেতিয়া আমাৰ উজনিৰ শ্ৰমিকসকল যায় কাম কৰিবৰ কাৰণে যায় আৰু তেওঁলোকে যায়, গতিকে যদিহে উজনিত যিসকল আমাৰ খিলঞ্জীয়া যুৱক যুৱতীসকল যদি তেওঁলোকে ভাবে যে আমি স্বাৱলম্বী হ'ম, নিজেই আমি শ্ৰম কৰিম, নিজেই আমি খেতি কৰিম, নিজেই আমি মাছ পালন কৰিম, ইয়াতকৈ ভাল খবৰ একো হ'ব নোৱাৰে। গতিকে যদিহে উজনিৰ আমাৰ যিসকল খিলঞ্জীয়াসকলে যে আগবাঢ়ি আহক আৰু যদি ভাবিছে যে ইয়াৰ পৰা সংখ্যালঘু সম্প্ৰদায় আমাৰ মধ্য অসমেই হওক বা নামনি অসমত যাব নালাগে, আৰু তাৰ যিটো আমাৰ যদি বিকল্প পূৰণ কৰিবৰ কাৰণে তাত যদি আমাৰ যে খিলঞ্জীয়াসকল যদি আগবাঢ়ি আহে, মই ভাবোঁ যে এইটো আমাৰ সমাজখনৰ কাৰণে, জাতিটোৰ কাৰণে ভাল খবৰ।